নমস্কার এই মুহূর্তে আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চ্যানেল আজি পর রাজ্যের লগতে আন্তঃরাষ্ট্রীয় বহুকেইটা গুরুত্বপূর্ণ খবর আপোনালোকৰ বাবে লৈ আহিছো এই খবরকেইটা আপোনালোকৰ বাবে বহুতে গুরুত্বপূর্ণ গতিকে ভিডিওটো প্রথম আপনার শেষলৈকে চাই থাকক আর যদি চ্যানেলটো নতুন কৈছে চ্যানেলটো সাবস্ক্রাইব কৰি কাষে থাকা বেল আইকন প্রেস কৰি দিব আর ভিডিওটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে আজিৰ পুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে মিজোৰামৰ কাঢ়া উত্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গোচৰটোৰ ইছে যদি তদন্তৰ দায়িত্ব এনআইএ মই সহযোগিতা কৰিম অসম মিজোৰামৰ সীমা বিবাদে ক্ৰমাৎ জটিল হৈ পৰিছে আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাঢ়া প্ৰত্যুত্তৰ দিছে মিজোৰামৰ চৰকাৰ আৰু আৰক্ষীক মিজোৰাম আৰক্ষীয়ে অসমৰ মুখ্যমন্ত্ৰীকে ধৰি ছয়গৰাকী আৰক্ষী আৰু প্ৰশাসনিক বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছিল ভেইৰেংটা থানাত সেই অনুসৰি অসমৰ মুখ্যমন্ত্ৰী আৰু বিষয়াসকলে জাৰি কৰিছিল চমন তাৰপিছতে আজি মুখ্যমন্ত্ৰীয়ে দিছে সমুচিত প্ৰত্যুত্তৰ টুইটাৰত মুখ্যমন্ত্ৰীয়ে কৈছে যিকোনো তদন্ত সহযোগ কৰিবলৈ পালে মই সুখী হ'ম কিন্তু কিয় এই গোচৰটো এটা নিৰপেক্ষ সংস্থাক দিয়া হোৱা নাই যিহেতু ঘটনাটো অসমৰ সাংবিধানিক সীমাৰ ভিতৰত সংঘটিত হৈছে এই কথাটো ইতিমধ্যে মিজোৰাম মুখ্যমন্ত্ৰীৰ জোৰামথাংগাকো জনাইছোঁ তেওঁ আৰু কয় সংঘৰ্ষটো অসমৰ সীমাৰ ভিতৰত হৈছে গতিকে এইটো অসমৰ জুৰিচৰিকৰণ গচনতে পৰে যদি গোচৰ ৰুজু হৈছে ভাল কথা এই গোচৰটো এনে এক দিব লাগে যাতে তদন্ত ভালদৰে হয় উল্লেখ্য যে 26 জুলাই লাইলাপুৰত ঘটনাক লৈ অসম আৰক্ষীয়ে মিজোৰামৰ কোলাচিবাৰো ভেইৰেংটা জিলাৰ DC SP বিৰুদ্ধে দিছিল গোচৰ তেওঁলোকক 2 আগষ্টৰ ভিতৰত লাইলাপুৰৰ থানাত হাজিৰ হ'বলৈ চমন জাৰি কৰিছিল তাৰপিছতে মিজোৰাম আৰক্ষীয়ে অসমৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ৰুজু কৰিছিল গোচৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সমৰ্থন অখিল গগৈ সীমান্ত ভ্ৰমী কৰে এইদৰে যোৱা 26 জুলাই লাইলাপুৰ কাণ্ডৰ পিছতে অসম মিজোৰাম সীমান্ত বিবাদক লৈ দুয়ো ৰাজ্য চৰকাৰৰ মাজত চলিছে তীব্ৰ মতানৈক্য ইয়াৰ মাজতে মিজোৰাম চৰকাৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত গোচৰ ৰুজু কৰে এই কথাক লৈ আজি অখিল গগৈয়ে সমৰ্থন ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীক ৰাইজে দলৰ বিধায়ক তথা কৃষক নেতা অখিল গগৈ আজি অসম মিজোৰাম সীমান্তত উপস্থিত পৰিস্থিতি বুজ লৈ এই সম্পৰ্কে উল্লেখ কৰে এইদৰে অসমৰ মুখ্যমন্ত্ৰীৰ ওপৰত গোচৰ দিয়াটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ এই গোচৰ মিজোৰামৰ চৰকাৰে উঠাই ল'ব লাগে এয়া আমাৰ দাবী আমি মুখ্যমন্ত্ৰীক কোনো কথা সমালোচনা কৰিব পাৰোঁ কিন্তু কোনোপধ্যে আমাৰ মুখ্যমন্ত্ৰীৰ ওপৰত গোচৰ দিয়াটো মানি ল'ব নোৱাৰোঁ উল্লেখ্য যে সীমান্ত সংঘাতৰ পৰিপ্ৰেক্ষিতত 2খন ৰাজ্য চৰকাৰৰ আইনী প্ৰক্ৰিয়াৰ মাজত সোমাই পৰিছে অসম চৰকাৰে মিজোৰামৰ 6গৰাকী প্ৰশাসনিক বিষয়ালৈ চমন জাৰি কৰাৰ লগতে মিজোৰামে এক খুব ওপৰত মুখ্য উঠি মুখ্যমন্ত্ৰীসহ 4গৰাকী শীৰ্ষ আৰক্ষী বিষয়া আৰু 2গৰাকী প্ৰশাসনিক বিষয়াৰ ওপৰত গোচৰ ৰুজু কৰে আনহাতে এই ঘটনাৰ পিছত অসমৰ শাসক বিৰোধী মিজোৰামৰ বিপক্ষে এক হোৱা প্ৰত্যক্ষ কৰা গৈছে বিধানসভাৰ অধ্যক্ষলৈ পদত্যাগ পত্ৰ প্ৰদান থাউৰা বিধায়ক সুশান্ত বৰগোহাঁই থাউৰা সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁই শনিবাৰে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দেৱমৰিয়ালৈ পদত্যাগ পত্ৰ প্ৰদান কৰে অসম বিধানসভাৰ অধ্যক্ষলৈ লিখা এখন পত্ৰ সুশান্ত বৰগোহাঁই কয় ইয়াৰ দ্বাৰা মই 31 জুলাই 2021 পৰা বিধানসভাত মোৰ আসনৰ পৰা পদত্যাগ পত্ৰ প্ৰদান কৰিছোঁ মন কৰিবলগীয়া যে বিধায়ক সুশান্ত বৰগোহাঁই শুকুৰবাৰ স্বেচ্ছাই কংগ্ৰেছ দলৰ সদস্য পদত্যাগ কৰিছিল একে সময়তে তেওঁ দলৰ অনুশাসন কমিটিৰ অধ্যক্ষ পদৰ পৰা পদত্যাগ পত্ৰ প্ৰদান কৰে AIUDFৰ দাবী BJPলৈ গ'লে জবনিকা পৰিব ফণীধৰ তালুকদাৰ ৰাজনৈতিক কেৰিয়াৰ ভৱানীপুৰ বিধানসভা সমষ্টিৰ AIUDFৰ বিধায়ক ফণীধৰ তালুকদাৰে মহাজোঁটৰ লগত AIUDF দল ত্যাগ কৰি BJPত যোগ দিলে জবনিকা পৰিব তেওঁৰ ৰাজনৈতিক কেৰিয়াৰ এই মন্তব্য আগবঢ়াইছে AIUDFৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক তথা বৰপেটা জিলাৰ তত্বাৱধায়ক কৰিমুদ্দিন বৰমীয়া ওৰফে চাজুৱে সংবাদ মাধ্যমত ফণীধৰ তালুকদাৰে AIUDFৰ ত্যাগ কৰি BJPত যোগ দিব বুলি বহু বাতৰি ওলাই আছে যদিও তেওঁ BJPত যোগ দিব বুলি নাভাবে কৰিমুদ্দিন বৰভূঞে ভৱানীপুৰ সমষ্টি 2011, 2016 আৰু 2021 চনত বিৰোধী দলৰ AIUDFৰ দখলত আছে সমষ্টিটোত AIUDFৰ বহুত শক্তিশালী বুলি কোৱা কৰিমুদ্দিন বৰভূঞে লগতে কয় যে কংগ্ৰেছ AIUDFৰ বাওঁপন্থী দল আৰু আঞ্চলিকতাবাদী গণমৰ্চা উপমহতীয়া প্ৰাৰ্থী হ'লেতো সমষ্টিটো কোনেও হৰুৱাব নোৱাৰে সেই অংকতেই ফণীধৰ তালুকদাৰে মহাজোঁট ত্যাগ কৰিব পাৰে বুলি কয় AIUDFৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদকগৰাকীয়ে ইয়াৰ পিছতো যদি ফণীধৰ তালুকদাৰে BJPত যায় তেন্তে তেওঁ হ'ব 3মহীয়া প্ৰাক্তন বিধায়ক BJPলৈ গ'লে ফণীধৰ তালুকদাৰৰ ৰাজনৈতিক কেৰিয়াৰলৈ কলিতে মৰহি যাব বুলি কয় কৰ্তৃত্ব বিধায়কগৰাকী ইফালে জনীয়া সমষ্টিৰ বিধায়ক তথা AIUDFৰ বিধায়িনী দলৰ চিফ হুইপ দত্ত হাফিজ ৰফিকুল ইছলামে বিধায়ক ফণীধৰ তালুকদাৰে AIUDFৰ ত্যাগ নকৰে বুলি কয় আজি অতিৰিক্তভাৱে 7 লাখ ভেকচিন লাভ কৰিব অসমে কেশৱ মহন্তে মন্তব্য কৰিছে অসম স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্তে শনিবাৰে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ
মানৱীয়ক সাক্ষাৎ কৰে আৰু কোভিড 19 পৰিস্থিতি সম্পৰ্কে বিভিন্ন বিষয়ত আলোচনা কৰে। আজিৰ এই সাক্ষাৎকাৰৰ মৰ্মে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে অসমৰ বাবে অতিৰিক্ত ভেকচিন অনুমোদন জনায়। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে লগতে কয়, অসমত 9 লাখ কোভিড 19 ভেকচিন মজুত আছে বুলি জনায়। ইফালে ৰাজ্যখনে আজি সন্ধিয়াৰ ভিতৰত আৰু 7 লাখ ভেকচিন অতিৰিক্তভাৱে লাভ কৰিব বুলি কয়। অসমে জৰুৰীকালীন কোভিড সঁহাৰি পুঁজিৰ অধীনত কেন্দ্ৰৰ পৰা 700 কোটি টকা লাভ কৰিব আৰু ইয়াৰে 15% অতি শীঘ্ৰে মুকলি কৰা হ'ব। অসমত চলিত বৰ্ষৰ ডিচেম্বৰৰ ভিতৰত টীকাকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব বুলিও কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ আগত উল্লেখ কৰা মহন্তই তেওঁ লগতে জানিবলৈ দি কয় যে পৰৱৰ্তী SOP প্ৰকাশ কৰাৰ পূৰ্বে আন্তঃজিলা যাতায়াতত থকা নিষেধাজ্ঞা উঠাই লোৱাৰ বিষয়ে আলোচনা কৰিব। উল্লেখ যে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে যিমান সম্ভৱ সিমানেই শীঘ্ৰে এইমছৰ নিৰ্মাণ সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছে। ৰাজ্যিক বিধানসভাৰ বাজেট অধিৱেশনত 5খন নতুন চিকিৎসা মহাবিদ্যালয় স্থাপনৰ বাবে যে সিদ্ধান্ত লৈছে তাৰ বাবে কেন্দ্ৰৰ বিত্ত সাহায্য বিচৰা বুলি উল্লেখ কৰে মহন্তই। 1.2 কোটি কেন্দ্ৰীয় কৰ্মচাৰীৰ বাবে ডাঙৰ খবৰ। DA আৰু DR সন্দৰ্ভত লোৱা হ'ল সিদ্ধান্ত। দেশৰ 1.2 কোটি কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ কৰ্মচাৰীৰ আৰু পেঞ্চনৰ DA আৰু DR সন্দৰ্ভত ডাঙৰ খবৰ আহি আছে। আজি DA আৰু DR সন্দৰ্ভত সিদ্ধান্ত ল'বলগীয়া আছিল যদি কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ বাবে স্থগিত ৰখাৰ হয়। উল্লেখযোগ্য যে 26 জুনত কেবিনেটে সচিবৰ অধ্যক্ষতা বিত্ত মন্ত্ৰালয় আৰু নেশ্যনেল কাউন্সিল অফ জইণ্ট কাউন্সিলৰ মিছনেৰী বৈঠকত ছেপ্টেম্বৰ মাহত DA প্ৰদান কৰাৰ কথা উল্লেখ কৰা হৈছিল আৰু কাইলৈ অনুষ্ঠিত হ'বলগীয়া কেন্দ্ৰীয় কেবিনেট বৈঠকত এই সিদ্ধান্তক মোহৰ লগাব পাৰে। জুলাইৰ ভিতৰত দৰমহা বাঢ়িব পাৰে। আপোনাক কওঁ যে কৰ্মচাৰীসকলে এতিয়া 17% হাৰত DA পৰিশোধ কৰে, যি 11%ৰ পৰা 28% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ ফলত তেওঁলোকৰ দৰমহা যথেষ্ট বৃদ্ধি হ'ব। আনহাতে কৰ্মচাৰীসকলে 2 বছৰ প্ৰত্যক্ষ DA সুবিধাৰ লাভ কৰিবলৈ গৈ আছে, কিয়নো 2020 চনৰ জানুৱাৰীত কেন্দ্ৰীয় কৰ্মচাৰীসকলৰ 4% বৃদ্ধি পাইছিল। তাৰপিছত 2020 চনৰ জুন মাহত 3% বৃদ্ধি পাইছিল। এতিয়া 2021 চনৰ জানুৱাৰীত DA পুনৰ 4% বৃদ্ধি পাইছে, অৰ্থাৎ মুঠ 28%। গুৰুত্বপূৰ্ণ খবৰ যে মেট্ৰিকৰ ফলাফলত অসন্তুষ্টসকলৰ বাবে বিশেষ পৰীক্ষা, ক'ত কেনেকৈ কৰিব পাৰিব আবেদন। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত আৰু অসম হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফলত অসন্তুষ্ট পৰীক্ষাৰ্থীসকলৰ বাবে বিশেষ পৰীক্ষা আয়োজন কৰিব SEBAই। ফলাফলত অসন্তুষ্ট পৰীক্ষাৰ্থীসকলে এই বিশেষ পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ সুযোগ পাব। আজি এই কথা সদৰি কৰিছে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে। আবেদন কিদৰে কৰিব? বিশেষ পৰীক্ষাত বহিবলৈ পৰীক্ষাৰ্থীয়ে 5 আগষ্টৰ পৰা 12 আগষ্টলৈ আবেদন কৰিব পাৰিব। আবেদন কৰিব লাগিব SEBA online.org নামৰ ৱেবছাইটটোত। বিদ্যালয় কৰ্তৃপক্ষৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকল আবেদন কৰিব পাৰিব। পৰীক্ষা পদ্ধতি কি হ'ব? 6খন প্ৰশ্নকাকতৰ তথ্য থিয়ৰী অংশৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। SEBA প্ৰদান কৰা তথ্যৰ পৰা আভ্যন্তৰীণ, মূল্যায়ন আৰু ব্যৱহাৰিক প্ৰেক্টিকেল পৰীক্ষাৰ নম্বৰ গ্ৰহণ কৰা হ'ব। বিশেষ পৰীক্ষাত নতুন মাৰ্কশ্বীট প্ৰদান কৰা হ'ব। অৱশ্যে এই পৰ্যন্ত বিশেষ পৰীক্ষাৰ সূচী ঘোষণা কৰা নাই SEBAই। উল্লেখ যে ছাত্ৰ ছাত্ৰীসকলৰ অভিযোগ নিৰীক্ষণৰ বাবে প্ৰতিখন জিলাতে অতিৰিক্ত উপায়ুক্তৰ অধ্যক্ষতাত 1খনকৈ অভিযোগ নিবাৰণ কমিটি গঠন কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকলে সংশ্লিষ্ট জিলাৰ বিদ্যালয় পৰিদৰ্শকৰ জৰিয়তে অভিযোগ প্ৰদানৰ সুবিধা লাভ কৰিব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে FIR মিজোৰামৰ। মুখ্যমন্ত্ৰীৰ লগতে 4 আৰক্ষী বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু। লাইলাপুৰৰ কাণ্ডক লৈ অসমে মিজোৰামৰ আৰক্ষীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পিছত মিজোৰামে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। মিজোৰাম আৰক্ষীয়ে কোলাছিব জিলাৰ ভেইৰেংতে অসম মিজোৰামৰ সীমান্তত অসমে হিংসাত্মক কাৰ্য সংঘটিত কৰাৰ অভিযোগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ক্ৰিমিনেল কেছ ৰুজু কৰিছে। মুখ্যমন্ত্ৰীৰ লগতে অসমৰ 4গৰাকী শীৰ্ষ আৰক্ষী বিষয়া আৰু 2গৰাকী প্ৰশাসনিক বিষয়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে মিজোৰাম আৰক্ষীয়ে। মিজোৰাম আৰক্ষীৰ মহাপৰিদৰ্শকজন এনে জনোৱা মতে হত্যাৰ চেষ্টা আৰু অন্য অপৰাধমূলক ধাৰাৰ লগতে আন কেইবাটাও ধাৰাত এই গোচৰ ৰুজু কৰা হৈছে। সোমবাৰে নিশাই অসমৰ বিৰুদ্ধে ভেইৰেং থানাত প্ৰাৰম্ভিক ৰিপৰ্ট দাখিল কৰা হৈছিল। এই গোচৰত আন 2গৰাকী অন্য লোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে বুলি জনায় মিজোৰাম আৰক্ষী বিষয়াজনে। উল্লেখযোগ্য যে সোমবাৰে 26 জুলাইত মিজোৰামৰ ফালৰ পৰা হোৱা নিৰ্বিচাৰ গুলীবৰ্ষণত অসমৰ 6জন আৰু 1গৰাকী সাধাৰণ নাগৰিক নিহত হৈছিল আৰু 42জন জোৱান আৰু কেইবাজনো নাগৰিক আহত হৈছিল। এই ঘটনাৰ পিছতে অসমে মিজোৰামৰ কোলাছিব জিলাৰ আৰক্ষী অধীক্ষক আৰু উপায়ুক্ত আৰু আন 6গৰাকী বিষয়াক 2 আগষ্টৰ ভিতৰত অসমৰ ধলাই থানাত হাজি হোৱাৰ বাবে চমন জাৰি কৰিছিল। 28 জুলাইতে অসমে জাৰি কৰিছিল এই চমন। ইয়াৰে পিছতে মিজোৰামে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ। উল্লেখ্য যে মিজোৰামৰ সাংসদ কে ভানলাল ভেনাৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে অসমে।
আমি হিমন্ত বিশ্ব শর্মার লগত আছো। শিলচরত অখিল গগৈ হুংকাৰ, মুখ্যমন্ত্রীর বিরুদ্ধে রুজু হওয়া গোচর কেতিয়াও সহ্য করা নহব। সীমান্তত মিজোরামক কঠোর সকিয়ানি অখিল গগৈর, হিমন্ত বিশ্ব শর্মার বিরুদ্ধে রুজু হওয়া গোচর উঠাই লবলে দাবি জানালে অখিল গগৈয়ে। হিমন্ত বিশ্ব শর্মার বিরুদ্ধে মিজোরামে রুজু করেছিল গোচর, ভ্যালু থাকিবনে উচ্চতর মাধ্যমিকর মার্কশিটর, কলে শিক্ষামন্ত্রী রনুজ পেগুয়ে। উচ্চতর মাধ্যমিক শিক্ষা সংকট ধন্যবাদ জানালে শিক্ষামন্ত্রী রনুজ পেগুয়ে, সুকলমে মূল্যাঙ্কন প্রকাশ করার জানাল ধন্যবাদ। শিক্ষামন্ত্রীগে কয় আসনের অভাব নহয় রাজ্যের শিক্ষাখণ্ডত, সরকারি আর প্রাদেশিকৃত শিক্ষানুষ্ঠানত 170,000 আসন আছে, যদি ব্যক্তিগত আর অপ্রাদেশিকৃত তথ্য নাই। আসনের সংখ্যা বৃদ্ধি করবরকে চিন্তা চলি আছে। নামভর্তির ক্ষেত্রে কোনো মহাবিদ্যালয় প্রতিষ্ঠানের বাছনি পরীক্ষা অনুষ্ঠিত করবেন, সেই সিদ্ধান্ত লোক প্রতিষ্ঠান সময় সদ্য প্রকাশিত ফলাফলে ভ্যালু নথকা নয়, ভ্যালু থাকি মার্কশিটর, বাহির শিক্ষা লাভের শিক্ষার্থী গলে ভাল, কলে রনুজ পেগুয়ে। মিজোরাম প্রশাসনের বিরুদ্ধে কঠোর আরক্ষী ছয় প্রশাসনিক বিষয়ালয় সমন জারি করেছে। 26 জুলাইত মিজোরাম সীমান্ত সংঘটিত ঘটনাক লোক ক্রমান্বয়ে কঠোর হয়েছে। প্রথমে মিজোরাম ভ্রমণ প্রত্যাহার করবলে জানু আহ্বানের পিছনে এবার আরক্ষী মিজোরামের ছয়গী প্রশাসনিক বিষয়ালয় জারি করেছে সমন। 2 আগস্টর পুয়া 11 বজাত মিজোরাম সরকার ছয়গী প্রশাসনীয় বিষয়াক ধলাই আরক্ষী থানাত হাজির হবলে সমন প্রেরণ করা হয়েছে। কাছার অতিরিক্ত উপায়ুক্ত কল্যাণ কুমার দাসে জারি করেছে এই সমন। আরক্ষী সমন জারি করা এই প্রশাসনিক বিষয়া কেজন হয়েছে ব্রঞ্জকিবি অতিরিক্ত উপায়ুক্ত 30 হাংজাসল, SDPOC লারে পুরিয়া, SDO ডেভিড জেবি, অতিরিক্ত উপায়ুক্ত ডক্টর এইচ লালথাল জিলিয়ানা, উপায়ুক্ত ভেললাল ফাকা। অহা 2 আগস্টর পুয়া 2:11 বজাত আটাইকেইজন বিষয়া অসমৰ ঢলা থানাত উপস্থিত হয়ে সাক্ষ্য দিবলৈ লাগিব।